এইটো মানে তোমালোকৰ মেইনলি কথাটো হ'ল যিটো সমাজ বিজ্ঞানৰ পৰা কিন্তু তোমালোকৰ এম চি কিউটা গোটেইকেইটাৰ পৰা 45 নহ'লে 50 মাৰ্কৰ এম চি কিউটা প্ৰশ্ন কাটে। গতিকে 1 নম্বৰ, ভাৰতক এখন ৰাজ্যসংঘৰ অংশ বুলি ঘোষণা কৰা হৈছে, চাব পৰাটো মষ্ট। সেইটো যদি চাই ভাল লাগি আছে তেন্তে এটা লাইক কৰিবা আৰু কমেণ্ট কৰি জনাবা, কিবা অসুবিধা থাকিলে কমেণ্টটো কমেণ্ট কৰিবা। পেজ নম্বৰ 8ত চাবা, 8ত 8 নম্বৰ পেজটোত তোমালোকে অলপ কিছুমান লক্ষ্য কৰিব পৰা হৈ আছোঁ। ডাক দি থকা আছে আমেৰিকাত দৰে থকাৰ দৰে ভাৰতবৰ্ষত দ্বৈত নাগৰিকত্ব ব্যৱস্থা নাই। আমেৰিকাত থকাৰ দৰে ভাৰতবৰ্ষতো মানে ভাৰতবৰ্ষত দ্বৈত নাগৰিকত্ব ব্যৱস্থা নাই। আৰু এজন নাগৰিকক একমাত্ৰ ভাৰতবৰ্ষৰ নাগৰিক, এজন নাগৰিকক একমাত্ৰ ভাৰতৰ নাগৰিক, এনেদৰে কৈছে কথাটো। আমি 1893 চনত চৰকাৰী আয়োগটো গঠন কৰা হৈছিল। চৰকাৰী আয়োগ গঠন কৰা হৈছিল কেতিয়া? এইটো এইফালে মূল কথাটো আছে ভাৰতীয় সংবিধানত 1950 চনৰ মূল কথাটো ভালদৰে লক্ষ্য কৰিবা। মূল কথাত কিন্তু 1 নম্বৰ, 2 নম্বৰ, 3 নম্বৰ, 4 নম্বৰ, 5টা গুৰুত্বপূৰ্ণ ভাষা তোমালোকক দি দিছে। আগতে তোমালোকক অলৰেডি মই কৈ দিছিলোঁ সাৰ্বভৌম, সমাজবাদী, ধৰ্মনিৰপেক্ষ, গণতান্ত্ৰিক আৰু প্ৰজাতন্ত্ৰ। চ' সাৰ্বভৌম, সমাজবাদী, ধৰ্মনিৰপেক্ষ, গণতান্ত্ৰিক, এই 3টা বিষয়, 4টা বিষয়, 5টা বিষয়ৰ পৰা যিকোনো এটা দি পেলাই তোমালোকৰ 3 মাৰ্কছৰ কাৰণে প্ৰশ্ন কাটি দিব পাৰে। চ' এইখিনি তোমালোকে সুন্দৰ প্ৰেক্টিচ কৰিবা। চ' আৰু এতিয়া তোমালোকৰ ছমাহিলী পৰীক্ষা চলি আছে, চাবা। আৰু এই ওপৰত তোমালোক কিছুমান কুৱেশ্যনত আছে অনুশীলনীৰ পৰা চাবা কিছুমান, চোৱা আন্তৰ্জাতিক সংস্থা ৰাষ্ট্ৰসংঘ, ইয়াৰ পৰা কিন্তু তোমালোকৰ 5 মাৰ্কৰ প্ৰশ্ন কাটিব টোটেল। হে, ইয়াৰ পৰা কিন্তু 1 মাৰ্কৰ 5টা কাটিব কুৱেশ্যন, এক্স লিখাই আছে ইয়াত। তোমালোকৰ যদি বেছি অসুবিধা হয় চাব পাৰা, লিখাই আছে। আৰু এই লাইভটো কোনে ক'ৰ পৰা চাই আছা কমেণ্ট কৰি জনাবা, তোমালোকৰ ঘৰ ক'ত, ক'ৰ পৰা চাই আছা সেই লাইভ, এই লাইভটো সেইটো অলৰেডি তোমালোকে কৈ দিবা, কমেণ্ট যোগে জনাই দিবা, ভাল লাগিব। চ' তোমালোকে ভালকৈ পঢ়িবা, ভালকৈ পৰীক্ষা দিবা। 2025ত মেট্ৰিক পৰীক্ষা অনুষ্ঠিত হ'ব, ভালদৰে পঢ়ি পেলাই তোমালোকে পৰীক্ষা দিবা। আৰু মই যিটো তোমালোকে চাবা, এটা আছামিজ ইম্পৰ্টেণ্ট চেনেল বুলি আছে ইউটিউব চেনেল, মোৰ আৰু এটা ইউটিউব চেনেল আছে আছামিজ ইম্পৰ্টেণ্ট চেনেল, বা তোমালোকে ফেচবুক পেজতো চাব পাৰা। ফেচবুক পেজটো হৈছে এবিইউ চেনেল আছামিজ, তাতো চাব পাৰিবা। এবিইউ চেনেল আছামিজ মই ফেচবুক পেজতো মই এইবিলাক কুৱেশ্যন আনচাৰ দি থাকোঁ, মানে তোমালোকে চাব পাৰা। আৰু এটা ইউটিউব চেনেল আছে আছামিজ ইম্পৰ্টেণ্ট চেনেল, আছামিজ ইম্পৰ্টেণ্ট চেনেল, যদি তোমালোকৰ সেইটো লাগে মই সুন্দৰকৈ লিখি আছোঁ তোমালোকৰ কাৰণে। সুন্দৰকৈ তোমালোকে দেখিছোঁ আছামিজ ইম্পৰ্টেণ্ট চেনেল যিটো আছে সেইটোতো তোমালোকে চাবা, বহুত ইম্পৰ্টেণ্ট, ঠিক আছে। চ' পিছত তোমালোকৰ যিটো আন্তৰ্জাতিক সংস্থাৰ আসংগ আছে তাৰ পৰা তোমালোকক শিকাই দিম, তোমালোকে চাবা, ঠিক আছে। চ' তাৰপিছত তোমালোকৰ যিটো আছে সেইটো হৈছে আন্তৰ্জাতিক সংস্থা ৰাষ্ট্ৰসংঘৰ অন্যান্য, তাৰ পৰা তোমালোকক প্ৰশ্নসমূহ পিছৰ ভিডিঅ'ত তোমালোকক আলোচনা কৰিম যিটো বৃহৎ। চ' যদি ভিডিঅ'টো ভাল লাগে আজি লাইক কৰিবা, কমেণ্ট কৰিবা, জনাবা কোনে ক'ৰ পৰা চাই আছা। আৰু তোমালোকক নেক্সট ভিডিঅ'ত তোমালোকক আন্তৰ্জাতিক সংস্থা ৰাষ্ট্ৰসংঘৰ বিষয়ত লাইভ চাই লাইভতে তোমালোকক সেইখিনি সুন্দৰকৈ বুজাই যাবলৈ চেষ্টা কৰিম। চ' এতিয়া তোমালোকে কি কৰিবা, যে কমন কুৱেশ্যন এনচাৰ যদি তোমালোকৰ লাগে তেতিয়াহ'লে আছাম ইম্পৰ্টেণ্ট চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা, আৰু ফেচবুক পেজ এবিইউ চেন আছামিজ সেইটো মানে ফ'ল' কৰিবা। মোৰ ইউটিউব চেনেল যিটো আছে এবিইউ চেন আছামিজ সেইটোতো তোমালোকে ফ'ল' কৰি ৰাখিবা। চ' আজি এইখিনিতে সমাপ্ত কৰিলোঁ, ধন্যবাদ। পিছলৈ তোমালোকৰ নেক্সট ভিডিঅ'লৈ আলোচনা কৰিম। থেংক ইউ, থেংক ইউ ছ' মাছ।